ব্লগ কৰিব ওলাইছোঁ আৰু এফালৰ পৰা ভালকৈ কেমেৰাটো ধৰিব নাযাব। ৰাম কোনফালে নুঘূৰিব। হা, আজি হৈছে ফাৰ্ষ্ট, আজি হৈছে কিমান, 19 জুলাই। তো আজি মই ফাৰ্ষ্ট ব্লগ ষ্টাৰ্ট কৰিব লৈছোঁ। তো আজি মোৰ মানুহজনে আজি কৈছে যে মোক বোলে কিবা এটা বহুত দিন দিয়া নাই, তো সেইটো কাৰণে আজি বোলে মোক লৈ যাব শ্বপিঙত। এনেইতো গৈ থাকোঁৱেই অল দ্য টাইম, 12 মাহত চাগে 24 বাৰ চাগে মই অকল শ্বপিঙেই কৰি থাকোঁ। তো সেইকাৰণে আজি মোক লৈ যাব শ্বপিঙলৈ আৰু মোৰ লগত যাব মোৰ হাহুমা। তো সেইটো কাৰণে আজি যাওঁ বলক। বাই, আকৌ লগ পাম, আকৌ পেটৰ পেটৰ বাই। হেল্ল' ফ্ৰেণ্ডছ, আজি নতুন দিনৰ নতুন ষ্টাৰ্ট। তো আজি ষ্টাৰ্ট কৰিছোঁ নতুন ব্লগটোৰ পৰা। এ দেছ মে কাঞ্চন, বহুত দিনৰ পৰা প্লেনিং হৈ আছিলে যে বোলে কিবা এটা কিনি দিওঁ তোমাক, কিবা এটা কিনি দিওঁ তোমাক, বোলো ব'লা আজি এনেই দিনটো খালী বহি আছিলোঁ, তো সেইটো কাৰণে গ'লোঁ আজি ফাৰ্ষ্ট কিবা এটা চাওঁ সোণৰ। বা এয়া আমি এতিয়া শ্বপিং কৰি ওলাই আহিলোঁ, দিনটো ফূৰ্তি ফাৰ্তা কৰি পিনে বাহ গোদত মধুৰ। এই আহিছোঁ আমাৰ কাষতে সোণাৰী দোকান এখনত, মালে বোলে কিবা এটা চাই, তো সেইটো কাৰণে আজি পূৰা চাইছোঁ আৰু দুইজনী মিলি পিনে, লগতে ময়ো দুপাকমান মাৰা ঘূৰাই দিব আৰু হাতখন। নামতেহে ওলাইছে আধা আধি মা নিচিনাই আৰু, মা নিচিনানে মাৰি কি কৰি আছিলোঁ তাত গৈ পিনে অ ফুলো এ পিন্ধো এ ফুলো এ পিন্ধো, ফাইনেলি চুজ কৰি ল'লো বুভাগৈ কি খাৰু বা মানে মোৰ বালা, বালাই কৈ চাগে দেই দালে জানো কি কয় নটংগীবিলাক, চাওমিন খাই দিলোঁ। এয়া আৰু এইবিলাক কৰি পিনে আমাৰ ব্লগটো সামৰণি মাৰিলোঁ। থেংক ইউ, বাই বাই।